Okay guys, good morning. So ite ulalo rumor pra. Prothomote ATM jao. Olop casual elo. Then tar bisot iar bike kon servicing dibo lage. Utha bro. Okay guys, good morning and welcome back to my YouTube channel again. Yard mane kenege time bilak hetia par hoi jae ko gome na po ratiba ma 8 bajar uthi gine video to public korilo then okoman time holu edino jua tumi goi ha to eta prothomot iar bike kon mitro bike kon servicing dia hu mane iar servicing dia time hoi gol 917 kilometer cholile mane ei bike kon Guadi pra loisile, Guadi pra loye, Sikkim aisile, Sikkim ahote, aro olop solop ghurade yar hoye gol, to fast servicing to dilo yar. Then tar bisot kisuman jagat jam. Number ese na pichar. Naya bike sir. Naya khar ke naya. Wo aapko visible rakhna chahiye, ye to cycle ke jaisa lag raha hai. Haina, talnu parcha na cycle jasto dekhirachha. Sir ekdam gare gari gare bhagi, ami kun je number dinu chhe. Sir, ekdom naya bike hai. Oh, naya bike to hunchha ni ta. Manipal ko studio nahi sir. Sir, हमको पता नहीं था ना सर पहले से अभी नंबर प्लेट नहीं है तो कहां से लगाएगा ना सर Number plate no hand to go as number plate no hand to go Yeah, no problem. I don't know. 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 I don't On camera to on go to Rizlumo. Oh, eh, babe. Oh, Nutun Gari, he did Amar Bulno. Oh, eh, eh, Pusha got Handa. Driving license is global selling. That's why. Huh. Because we just have to do this. Hmm. I mean, Nutun car is a number plate. I mean, this is our fault, no? That is why we are doing this. So, what is the next one? I have a delay, bro. I'll get request for a visit. Okay. So, today, bike on servicing deal. Then, that visit, tomorrow, खुदिया हासन हां आ यार एरो सोबे नेपाली कय मय तो नेपाली एको ना जानुए हिंदी कय किंतु हिंदी होलेओ बहुत कम आरो नेपाली तोए बिसी यूज करे न होबो हां हां बहुत आसे बोले ए Taiba phone korason to joakale aisilo ami yade servicing dibo korne kintu joakale o bahut kam asile to ta korne servicing to no hol ajio no hol to yar mane servicing dia time to hoi goise
ইয়ার এতিয়া 919 কিলোমিটার চলিলে এনে নর্মেলি ফার্স্ট সার্ভিসিংটো 700 পৰা 1000 হওয়ার আগতে দিলে ভাল আৰু তেনেকুৱাতে দিব লাগে তো ইয়াৰ পৰা টাইম হৈ গৈছে 1000 হ'ব আৰু এতিয়া আজি যদি কোবাত ওলাই যাও তেতিয়া হ'ব 1000 হৈ যাব ইয়াৰ সার্ভিসিংটো দিব লাগিছিল কিন্তু বহুত আছে বলে কাম আছে তো এখানে আজি সার্ভিসিংটো দিয়া নহ'ব আৰু অহাকালে আহিব দিছে তো অহাকালে আহিব লাগিব আকৌ আজি নহল সুমান অহাৰ কাৰণে অলপমান ৰখি দিছোঁ তাৰপিছত ক'ত লৈ যায় মই নাজানো তো ক'ৰবাত ভাল জেগাত লৈ যাম বুলি কৈছে অ'কে গাইছ ইহঁতে আহি পাল তো এতিয়া ওলাই দিওঁ আৰু ব্ৰটো ৱাটাৰফলটোৰ কি নাম বনজাখৰি ৱাটাৰফল আচ্ছা অ'কে গাইছ তো এতিয়া আমি বনজাখৰি ৱাটাৰফল তো তাতে গৈ আছোঁ এণ্ড তাৰপৰা আহি কিনে MG মাৰ্কত সোমাম দেন তাৰপিছত ক'ত যোৱা হয় নাজানো তো চাওঁ যিমান পাৰোঁ সিমানটো ঘূৰিম মানে এতিয়া কৰোণা টাইম না তো সেইকাৰণে অকণমান ইয়াতে জল্দি জল্দি বন্ধ হৈ আছে নহ'লেতো একো প্ৰব্লেমে নাছিল ৰাতি 9-10 ঘূৰি থাকিব পাৰিছিলে মানে আগতে কিন্তু এতিয়া কৰোণাৰ কাৰণে অকণমান ষ্ট্ৰিক্ট হৈছে আৰু সোনকালে দোকানবিলাকো বন্ধ হৈ যায় তো যদি তোমালোকে কোনোবা ছিকিম আহা মানে বহুত ষ্ট্ৰিক্ট আৰু ইয়াতে এইটো টাইমত আহিলে মানে মাস্কটো লাগিবই কম্পালচৰি মাস্ক নোহোৱাকৈ যদি তুমি ওলোৱা কেনেবাকৈ যদি তোমাক পুলিচে পায় তেতিয়াহ'লে কিমান টকা ফাইন ভৰিব লাগে কোনো হিচাপ নাই সেইটো আৰু আৰু হৰণটো মানে ইমানকৈ ইউজ নকৰে ইয়াতে মানুহে খুব কমকৈ ইউজ কৰে ইমাৰ্জেঞ্চিত ইউজ কৰে সেইটো আৰু এইটো ৰংপ' চেকপ'ষ্টত তাতে আৰ্টিফিচিয়েল ৰিপৰ্টটো লাগিবই যদি তুমি ফাৰ্ষ্ট ড'জ দিছা যদি ছেকেণ্ডটো কমপ্লিট হোৱা নাই তেতিয়াহ'লে আৰ্টিফিচিয়েল ৰিপৰ্টটো লাগিব যদি তুমি এনেই নৰ্মেল কিবাটো দেখুওৱা টেষ্ট কৰাটো দেখুওৱা তুমি যিমানেই ৰিকুৱেষ্ট নকৰা কিয় যিমানেই নাকান্দা কিয় তোমাক কেতিয়াও সোমাব নিদিয়ে ইয়াৰ ভিতৰত যদি তুমি আৰ্মি বা পুলিচৰ ৰিলেটিভ হোৱা কিবা হোৱা তথাপিও মানে আহিব নিদিয়ে কোনো কনচিডাৰ নাই মানে এইটো আৰ্টিফিচিয়েল ৰিপৰ্টটো লাগিবই তো এইটো মই লাষ্ট ভিডিঅ'ত ক'ম বুলি ভাবিছিলোঁ কোৱা নহ'ল তো সেইকাৰণে কৈ দিলোঁ কথাটো তো ইয়াতে আহিলে এইকেইটা কথা অলপমান ধ্যান ৰাখিব বাকী একো নাই চব ঠিকে আছে আৰু জেগাই জেগাই বহুত পুলিচ থাকে মানে চব জেগাতে পুলিচ পাবাই আৰু ইয়াত মানে কি হ'ল বাইক চাইককেইটা ইমানকৈ নৰখায় যদি চব অ'কে থাকে ইণ্ডিকেটৰ থাকিব লাগিব তাৰপিছত এইফালে নাম্বাৰ প্লেট মিৰৰ এইকেইটা থাকিলে কোনো কেছ নাই ইণ্ডিকেটৰ আৰু নাম্বাৰ প্লেট মাষ্ট বি লাগিব ইমানে তো বহুত কিছুমান ৰুলছ আছে আৰু আৰু ভালেই ৰুলছকেইটা বেয়া নহয় ভয়া ইহঁতে লিটাৰ কিনা হে পাৰ লিটাৰ প্ৰাইচ 102 না আসাম চে থোড়া জাদা হে ফিউল আপটো কৰাই ল'লোঁ ওচৰতে বেছি দূৰ নহয় ইয়াৰ পৰা 25 কিলোমিটাৰমান হ'ব বোলে তো 100 ভৰাই লৈছোঁ বেছি নাই ভৰোৱা আবে কিয় বন্ধৰে এই ৱাটাৰফলটো চাব আহিলোঁ বন্ধ আছে দেখোন কি কাৰণে বন্ধ কিয় কাৰে গা আবি কৰোণাৰ কাৰণে বন্ধ চাগে ন বেড লাক চৰি গাইজ ৱাটাৰফলটো দেখাব নোৱাৰিলোঁ মানে এয়া কৰোণাৰ কাৰণে বন্ধ হৈ আছে চাগে এতিয়া গম নাপাওঁ কিয় বন্ধ সেইটোৱে হ'ব লাগে মেবি ধেই ভাল আছিলে ৱাটাৰফলটো ডাঙৰ আছিলে বোলে এতিয়া MG মাৰ্ক গৈ আছোঁ ইয়াৰ ৰুমৰ পৰা বেছি দূৰ নহয় MG 7 কিলোমিটাৰমান হ'ব
ইফানে এনেই আহিলোঁ বেকাৰ ইমান দূৰত, তো গম নাপাওঁ আগতে যে এইটো ৱাটাৰফলটো বন্ধ হ'ব বুলি, ইহঁতেও গম নাপায়। কৰোণাই মানে চব উল্টা পুল্টা কৰি দিছে। তো ৱাটাৰফলটো চাব মন আছিলে কিন্তু কি কৰিবা আৰু উপায় নাই। সি কি নাম নাম্বাৰ প্লেটৰ কথাটো ক'ব নেকি? হ্যাঁ স্যার, হ্যাঁ স্যার, আসাম কা গামোসা। হ্যাঁ ঠিক আছে, এম জি মার্ক পালো, তো এইখিনিতে আছে ওচরতে, বাইকখন পার্কিং করে থই আহো আগত, দেন তারপর তাতে সুমাম, মানে তাতে বাইক সাইক একো লৈ যাব নোৱাৰি। তো বাইকখন ইয়াতে পার্কিংত থই দিও, দেন যাও। This is MZ Mark. This is MZ Mark, guys. Thank you. Okay guys, so MZ Mark got ahi balu. So ja laya laya dukan bilak bondho koribo lagise karon 5ta bajat bondho yade corona karone. Holeo aji manu ase bahut joakale aisilu joakale pray nasile manu. Sei kale ase ihode. অলপ দেখাই দিব বোলে ছোৱালীকেইটা কেনেকুৱা খোজকাঢ়ে, অঁ গেংলোকৰ নগলে ছোৱালীকেইটা কেনেকুৱা খোজকাঢ়ে। Thank you. Thank you. Energy. Yeah. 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 No alcohol. Guys, I'm going to go to the hotel. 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 কিন্তু খালি এতিয়া কৰোণা টাইম না, সেইকাৰণে অলপ সোনকালে সোনকালে বন্ধ হৈ যায় আৰু চব নহ'লেতো বহুত ৰাতিলৈকে খোলা থাকে। এতিয়া অকল ৰেষ্টুৰেণ্টবিলাক খোলা থাকে, বাকী চব বন্ধ। হ'লেও ভাল লাগিলে আহি কিনে, বহুত আগৰ পৰা অকল ফটোতে দেখি পাই আছিলোঁ, আজি ভাল লাগিলে আৰু নিজে আহি কিনে। অকে গাইজ, বহুত টাইম থাকিলোঁ ইয়াতে, অলপ টাইম পাছ কৰিলোঁ, কাৰণ এতিয়া ওলাই দিওঁ আৰু। সন্ধিয়া হ'লে অলমষ্ট আৰু চব দোকানবিলাকো চব বন্ধ হৈ গ'ল, কিন্তু মানুহবিলাক আছে। তো আমি গৈ দিওঁ আৰু এতিয়া। তো ভিডিঅ'টো কেনেকুৱা পালে নাজানো, তো কমেণ্ট কৰি জনাবা। তো এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ গাইজ, আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। আছিফ বাই বাই কৈ দিয়া, সুমন এলি বাই বাই কৈ দিয়া, দেন কৰি দিছোঁ, আজিলৈ বাই বাই, নেক্সট ভিডিঅ'ত লগ পাই আছোঁ, বাই বাই।